এয়া গাহৰি মাংস বনাবলৈ ওলাইছোঁ প্ৰথমতে এয়া সিজাই থোৱা আছে আমাৰ ঘৰত আচলতে গাহৰি বনাব নিদিয়ে গতিকে বেলেগ এজনৰ বন্ধু এজনৰ ঘৰতে বনাইছোঁ আৰু একদম হেল্ডি পদ্ধতিৰে বনাম তেল চেল নিদিয়াকৈ এয়া প্ৰথম আদা নহৰু পিঁয়াজৰ পেষ্টখিনি দি দিলোঁ আৰু ইয়াত এতিয়া প্ৰেছাৰ কুকাৰৰ পৰা উঠাই উঠাই এই মাংসখিনি দি দিম আচলতে যিহেতু আমি ফিটনেছৰ লগত ৰিলেটেড হয় আমি ফেট থকা বস্তুবোৰ বেছি খোৱাটো এভইড কৰিব লাগে মই কৈয়ে থাকোঁ আগতেও কিন্তু গাহৰিৰ যিটো ফেট ৰেচিঅ' সেইটো ছাগলীৰ মাংসতকৈ কম এই ফেটবোৰ আমি এই তেলখিনি আমি আঁতৰাই দিম কাৰণ ইয়াতে বেছি ফেট থাকে এইখিনি আমি আঁতৰাই দিম কিন্তু গাহৰি মাংস খাই যদি আমি তেলৰ টুকুৰাই নাখাওঁ তেনেহ'লে আৰু কি গাহৰি খোৱা হ'ব গতিকে এক পিচ দুই পিচ ৰাখি দিছোঁ এক পিচ ৰাখি দিছোঁ তো এইখিনিয়ে ইয়াত এতিয়া হালধি নিমখ কিবা কিবি মছলা অলপ দি আমি ঢাকি দিম আৰু আৰু গাহৰি মাংসটো আচলতে পানীত সিজাই থ'লেও খাই ভাল লাগে কাৰণ ভগৱানৰ এটা সাংঘাতিক অৱদান গাহৰিটো যেনেকৈ বনালোঁ তেনেকেই ভাল লাগে আৰু ইয়াত নিমখ দি দিছোঁ হালধি দিম এতিয়া অলপ মিট মছলাও দি দিম নিদিলেও কথা নাই হ'লেও দিব পাৰি মিট মছলা অলপ দি দিম তাৰপিছত লাইশাক যদি থাকে দি দিব পাৰি মোৰ তাত লাইশাক অলপ আছে নতুনকৈ লগোৱা সেয়া লৈ গৈছিলোঁ ইয়ালৈ লৈ আহিছোঁ এওঁতালৈ তো সেয়া দি দিম এতিয়া লাইশাক অলপ কাটি কুটি গোটাকৈ দিলেও কথা নাই অঁ সৰু সৰু পাত তাৰপিছত ঢাকনি লগাই দিলে অলপ পিছত হৈ যাব আৰু মানুহে লাইপাত শেষত দিয়ে কিন্তু আৰম্ভণিতে দিলেও একো নহয় আৰু মই প্ৰত্যেক ভিডিঅ'তে কওঁ যে মই সহজ পদ্ধতি দেখাই আছোঁ গতিকে আমি আৰম্ভণিতে দি ঢাকনি লগাই আমি ৰেষ্ট কৰি থাকিব পাৰিম আৰু এইটোৱে ধুনীয়া হৈছে গাহৰি কালাৰত গম নাপায় যে এইটো তেল নিদিয়া